নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো এটা খবৰে হয়তো আপোনাকো হতচকিত কৰি তুলিব কিন্তু মাত্ৰ 9 ছেকেণ্ড আৰু 9 ছেকেণ্ডত ধ্বংস কৰি দিয়া হ'ব এটা 800 কোটি টকীয়া অট্টালিকা 800 কোটি টকীয়া টুইন টাৱাৰ ধ্বংস কৰা হ'ব মাত্ৰ 9 ছেকেণ্ডত সমগ্র দেশৰ সংবাদ মাধ্যমৰ আজিৰ দিনটোৰ মুখ্য পৃষ্ঠা দখল কৰিছে হেডলাইন হৈছে এটা বিশেষ খবৰে যে খবৰ শুনিলে আপুনি হতচকিত হৈ পৰিব কিন্তু মাত্ৰ 9 ছেকেণ্ডত ধ্বংস কৰা হ'ব ভাৰতৰ এটা টুইন টাৱাৰ কিন্তু কিহৰ বাবে এই টুইন টাৱাৰটো ধ্বংস কৰা হ'ব হবিকে এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ বোমাৰ এবাৰ উৰুৱাই দিয়া হ'ব 800 কোটি টকাৰে নিৰ্মিত ভাৰতৰ এটা টুইন টাৱাৰ আজি দিনৰ আঢ়ৈ বজাত এই টুইন টাৱাৰটো বোমাৰে ধ্বংস কৰা হ'ব আৰু নয়দাত টুইন টাৱাৰ ধ্বংস কৰাতকৈ ইতিমধ্যে প্ৰশাসন সাজু হৈছে তৎপৰ হৈ পৰিছে দীৰ্ঘ সময় ধৰি প্ৰস্তুতি কৰা হৈছিল আৰু আজি দিনৰ আঢ়ৈ বজাত এই টুইন টাৱাৰটো ধ্বংস কৰা হ'ব মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে ধ্বংসস্তূপত পৰিণত হ'ব এই টুইন টাৱাৰ খালি কৰি দিয়া হৈছে ইতিমধ্যে টুইন টাৱাৰৰ সমীপৱৰ্তী অঞ্চলত থকা লোকসকলক টুইন টাৱাৰ সমীপৱৰ্তী লোকসকলক অন্যান্য আৱাসিক এলেকালৈ তেওঁলোকক লৈ যোৱা হৈছে আৰু আৱাসিক এলেকাসমূহ খালি কৰি তোলা হৈছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই টুইন টাৱাৰ ধ্বংসৰ সময়ত কোনো ভিডিঅ' ৰেকৰ্ডিং কোনো লোকে কৰিব নোৱাৰিব কোনেও ফটো উঠাব নোৱাৰিব ভিডিঅ' ৰেকৰ্ডিং কৰিব নোৱাৰিব আজি দিনৰ আঢ়ৈ বজাত ধ্বংস কৰি দিয়া হ'ব 800 কোটি টকাৰে নিৰ্মিত এটা টুইন টাৱাৰ ডাঙৰ খবৰ এই মুহূৰ্তত মাত্ৰ 9 ছেকেণ্ডত এই টুইন টাৱাৰটো ধ্বংস কৰা হ'ব ইতিমধ্যে 3700 কিলোগ্ৰাম বিস্ফোৰক সাজু কৰি তোলা হৈছে আৰু এই বিস্ফোৰকৰ সহায়তেই ধ্বংস কৰি তোলা হ'ব এই টুইন টাৱাৰটো আৰু টুইন টাৱাৰটো ধ্বংস কৰিবলৈ মাত্ৰ সময়ৰ প্ৰয়োজন হ'ব 9 ছেকেণ্ড বোমাৰে ধ্বংস কৰা হ'ব এই 800 কোটিৰে নিৰ্মিত ভাৰতৰ এটা টুইন টাৱাৰ আৰু এই টুইন টাৱাৰটোত এটা বিল্ডিঙৰ অৰ্থাৎ এটা অট্টালিকাত 32টা আৰু আন এটা অট্টালিকাত 30টাকৈ ফ্ল'ৰ আছে বুলি জানিব পৰা গৈছে 30টাকৈ মহল আৰু আনটোত 32টাকৈ মহল আছে বুলি প্ৰকাশ কৰা হৈছে আৰু প্ৰায় 900 ফ্লেট আছিল বুলি জানিব পৰা গৈছে এই টাৱাৰটো আমি দেখুৱাইছোঁ দৃশ্যাংশ এটা টুইন টাৱাৰ এই টুইন টাৱাৰটো সম্পূৰ্ণৰূপে ধ্বংস কৰি দিয়া হ'ব আৰু এই প্ৰকাণ্ড অট্টালিকা ধ্বংস কৰিবলৈ মাত্ৰ 9 ছেকেণ্ড সময়ৰ প্ৰয়োজন হ'ব ইতিমধ্যে টুইন টাৱাৰটো ধ্বংস কৰাৰ বাবে আদালতৰ ফালৰ পৰা নিৰ্দেশ দিয়া হৈছিল আৰু আদালতৰ ফালৰ পৰা নিৰ্দেশ দিয়াৰ লগে লগে এই সমগ্ৰ আৱাসিক এলেকাটো লোকসকলক সেই স্থানৰ পৰা আঁতৰাই দিয়া হৈছে আৰু এই প্ৰকাণ্ড অট্টালিকাটো মাত্ৰ 9 ছেকেণ্ডত এই 3700 কিলোগ্ৰাম বিস্ফোৰকৰ সহায়ত ধ্বংস কৰি পেলোৱা হ'ব কিন্তু ইতিমধ্যে ইয়াৰ নিৰ্মাণ কাৰ্যক লৈ কেইবাটাও প্ৰশ্নৰ অৱতাৰণা হৈছিল কেইবাটাও অভিযোগ উত্থাপিত হৈছিল তাৰপিছতে আদালতে এই নিৰ্মাণ কাৰ্য বন্ধ কৰিছিল আৰু আদালতৰ ফালৰ পৰা এই টাৱাৰ ধ্বংস কৰিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছিল অবৈধভাৱে নিৰ্মাণৰ অভিযোগ উত্থাপিত হৈছিল আৰু এই টুইন টাৱাৰ ধ্বংস কৰাৰ খবৰক লৈ যে দেশৰ সংবাদ মাধ্যমত ব্যাপক চৰ্চা আৰম্ভ হৈছে কিয়নো এনেধৰণৰ বৃহৎ অট্টালিকা মাত্ৰ 9 ছেকেণ্ডৰ ভিতৰতে ভাঙি পেলোৱা হ'ব আৰু তাকো বিস্ফোৰকৰ সহায়ত চূৰ্ণ বিচূৰ্ণ কৰি তোলা হ'ব এই 800 কোটি টকীয়া বিল্ডিং